kahote, pangoro ni salagi, guri fure biho bote, duk duk dombo rubo, jai he, duk duk dombo rubo, jai he. Bang khai boha debe, hake koi lahote, pangoro ni salagi, guri fure biho bote, duk duk dombo rubo, jai. Jok mau ikhinde oke, bhanya bad disu. Amar hangbadi kota prithibkhanor manu kiman busy thake ami jano. Tar mazur je gan gaboloi, gan srishti koribole eta samoy paise. Tar babe manujok oke bhanya bad. Aru manu jeno mantu khub dhuniya romantic ganu gai. Ebar olo belek dhonota gan gaise. Aru hiboratri prak muhurtot gan tu aru khuni khub bhal lagise. Amar bhabise hiboratri dina rise to aqual lobo. Khub dhuniya ra bhakti mulok gate hoise. Asolte ami hokole jane amar hokole hoti thomur. Ekeloge hokole news choose kori thako. News koribole goi e asolle babake lok pai golu moi. Ekhero ek porom bhakto okule jane tekhero osole goi bela muk era digholia porikolpona asil je gan eta korim moi ba babar usorga korim to he kotha tu interview ra lobole goi tekhero logar alochona korila he tekhera kotha dile he kotha mane aji purno hol sampurno hol khub dhuniya hoise git tu babisu moi akha nokoru jodi git tu bhal pai nishchoy raije adui loboi kotha aru hur parameshwar nath amare sahajogi tekhete aru moi kotha tu bhabi thakote লিরিক্স তো আর হুটু উলাই গল উলার পিছনে আমি তেখেতর কথা পাতিল পরার পিছত তেখেতে সুন্দর মিউজিক করলে গোটে মিউজিক খিনি আসলে নগাঁওত করেছে গীত তো আমি গাইছো ইয়াত আর নগাঁওতে আমি গোটে শুটিং করেছো খুব মানে সুন্দর মানে একটা নতুন কিবা একটা পাবো সেটু মই ডাঠি কব পারো মই সকলকে অশেষ ধন্যবাদ জানাইছো আর এতিয়া আমার এই মনোজ আপনার মাজর গতি এইটো দশ গুণ বৃদ্ধি হব লাগবে মনোজক ইমান আগুয়া নিয়ক এটা যাতে গানের ভিউজত শেষ হয়ে না যায় আপোনালোকে তাক গাইড কৰি থাকিব সকলে যাতে হি গৈ কালাঘৰা ফেষ্টিভেলৰ নিচিনা তাত গৈ এই গান লৈ আমাৰ সংস্কৃতি লৈ তাৰ মাতটোৱে সংস্কৃতি বহন কৰে কিন্তু কালাঘৰা ফেষ্টিভেল যাতে হি হিট কৰিব পাৰে এটো আপোনালোকৰ সকলোৰে কিন্তু দায়িত্ব আছে আৰু আপোনালোকে পালন কৰিব মই জানো এটা টিম আছে ভেজাল হি আকিছিল তাক পৰ্ট্ৰেট কৰিব চালো হি আকে বেৰত খুব সাংঘাতিক এই দুটা সৰু সৰু ল'ৰা বিশ্ববিদ্যুৎ হি প্ৰগ্ৰামিং কৰিছে ই প্ৰিয়াংশুৱে খোল বজাইছে খোল তাল নেগেৰা যিমানখিনি আছে সি বজাইছে সি আঁকিছে সেইটো আমি ভিডিঅ'ত পৰ্ট্ৰেট কৰিছোঁ ভাস্কৰ্য মঞ্জিতে ভাস্কৰ্য বনাইছে কিন্তু আপোনালোকে জানে ভিডিঅ' এটা কৰিবলৈ যথেষ্ট সীমিত আমি এদিনত কৰিছোঁ এই গোটেই কামখিনি অহাবাৰলৈ আমি সকলোৱে মিলি ডাঙৰকৈ কৰিম আৰু ডাঙৰ কথা এই গানটো আগুৱাই নিয়ক আমাৰ প্ৰতিটো ল'ৰাক আগুৱাই নিয়ক পৰমেশে সাংঘাতিক লিখিছে দেহাতী ফিল এটা আমাৰ যিটো মাটি ন তাৰ লিখনিত তাৰ কম্পজিশ্যনত আছে মনোজৰ মাতত আছে ইহঁতক ব্ৰেণ্ড কৰক মই আপোনালোকক কৈছোঁ বৰ জোৰে অনুৰোধ কৰিছোঁ আৰু আপোনালোকৰ সেই ক্ষমতা আছে মই সকলোকে ন ভোলাই মানে আমাৰ মিডিয়া হাউচ দহ গুণ শ্ৰীবৃদ্ধি কৰক আমি সাংঘাতিক এনজয় কৰিছোঁ মই গোটেই ৰাস্তা গোটেই বাটটো কালি নাহৰকটীয়াৰ পৰা আহিছোঁ শংকৰ সংঘৰ অধিৱেশনৰ পৰা মোৰ ছোৱালীও আমনি পোৱা নাই পাপা লগাই দিয়ে গুৱাহাটীলৈকে গতিকে ভাবিছোঁ যে নিশ্চয় ৰাইজে আদৰি ল'ব আৰু ৰাইজে যথেষ্ট ভাল পাব আচলতে গীতটোৰ সৃষ্টিটো বহুত বেলেগ ধৰণে হ'ল এদিন মনোজৰ লগত ফুৰিবলৈ তাৰ ৰুমত গৈছিলোঁ আৰু মনোজনেও বহুত দিনৰ পৰা কৈ আছিলে এটা বাবাৰ কাৰণে গীত এটা লিখোঁ বা গাঁৱত তেনেকুৱা ক'লে মই কৈছোঁ মই এবাৰ লিখাৰ কাৰণে চেষ্টা কৰি চাব পাৰোঁ আৰু সেইদিনাই তাৰ লগত এনেই গীটাৰখন লৈ বহি মানে আমি গুণগুণাই গীতটো লিৰিক্সখিনি লিখিছিলোঁ আৰু আমাৰ বাবাৰ দৰ্শন হ'ব লাগে চাগে বাপুদাক আমি হঠাৎ লগ পাই গ'লোঁ তেখেত আমাৰ কাৰণে ভগৱান বুলিয়ে ভাবোঁ তেখেতে আমাক বহুতখিনি সহায় কৰিছে বাপুদাই গীতটোত আমাক ইমান ধুনীয়াকৈ মানে সজাই পৰাই দিলে তাৰ কাৰণে বাপুদাৰ ওচৰত আমি সদায় চিৰকৃতজ্ঞ আৰু অসমবাসীক ৰাইজক এইটোকে ক'ম যাতে সংবাদ জগতৰ লগত জড়িত থাকিও আমি যে সংগীতক এৰি দিয়া নাই যাতে ৰাইজে সকলোৱে ভালদৰে ভাল মৰম দিয়া আশীৰ্বাদ দিয়ে এইখিনি কামনা কৰিছোঁ সাংঘাতিক ভাল লাগিছে বহুত কষ্ট কৰিছে মনোজে প্ৰথম লগ পোৱাৰ দিনাখনে বাপুদাক কৈছিলে যে আমি এনেকৈ এটা কৰিম বাবাৰ লৈ আৰু আজি সেইটো অনুষ্ঠান আহি পাই গ'লহি ইমান সোনকালে যে পাব সেইটো আমি ভবা নাছিলোঁ কিন্তু সাংঘাতিক ভাল হৈছে আৰু মানে সকলোৱে যাতে একদম প্ৰাৰ্থনা জনাইছোঁ সকলোৱে যাতে আদৰি লয় গানটো খুবেই ভাল হৈছে খুব ভাল পাব ভিডিঅ' ভাল হৈছে গান ভাল হৈছে সকলোৱে যাতে আদৰি লয় তাকে কামনা কৰিছোঁ